আজি আপোনালোকৰ বাবে গৰমৰ বাবে উপযোগী মাছৰ এটি খুব সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনালোঁ। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। মাছৰ ৰেচিপিৰ বাবে মাছ 3 পিচ ল'ব। টেঙামৰা পাতখিনি ভালকৈ ধুই কাটি ল'ব আৰু মচুৰ দাইলখিনি ভালকৈ ধুই কুকাৰত দি দিব। এতিয়া তাত কাটি লোৱা টেঙামৰা পাতখিনি দি দিব। জোখমতে পানী আৰু নিমখ দি ঢাকনি লগাই দাইলখিনি সিজাই ল'ব লাগিব। আনফালে মাছ 3 পিছত নিমখ আৰু হালধি সানি ল'ব। কেৰাহী গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব আৰু এতিয়া নিমখ হালধি সানি ৰখা মাছ 3 পিচ ৰঙচুৱাকৈ ভাজি উঠাই ৰাখিব। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন এণ্ড ব্লগ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব। দাইলখিনি সিজাই লোৱা হৈছে আৰু সেই মাছ ভজা তেলতে পাঁচফোৰণ আৰু শুকান জলকীয়া 2টা দি দিব আৰু হালধি গুড়ি দি দিব। তাৰপিছত ভালকৈ মিহলাই সিজাই লোৱা টেঙামৰা আৰু দাইলখিনি দি দিব লাগিব আৰু দি ভালদৰে মিহলাই উতলিব দিব। গৰমত এই মাছৰ আঞ্জাখন খাবলৈ খুবেই জুতি লগা হয়। আপোনালোকেও এনেকৈ বনাই খাই চাবচোন। ভালকৈ যেতিয়া উতল আহিব তেতিয়া ভাজি ৰখা মাছ 3 পিচ দি পুনৰ কিছু সময় উতলাব লাগিব। খুবেই জুতি লগা আৰু সাধাৰণ মাছৰ ব্যঞ্জন। আপোনালোকে নিশ্চয় এবাৰ এনেকৈ ট্ৰাই কৰি চাব। ভালকৈ উতলি জলখন হ'লে গেছৰ জুই নুমুৱাই ৰাখিব আৰু নমাই গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। আপোনালোকৰ বহুমূলীয়া সময় উলিয়াই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ।